ভারতীয় সংবাদ মাধ্যমত বিপ্লবৰ সৃষ্টি কৰা এজন দূৰদৰ্শী ব্যক্তি। তেওঁ চহকী অবদানে ৰাখি থৈ গৈছে সাংবাদিকতা আৰু চলচ্চিত্ৰ জগতত এক অবিস্মৰণীয় স্থিত। দক্ষিণ ভাৰতীয় ছবি জগত, সংবাদ জগত, ব্যৱসায় জগতৰ এটা যুগৰ অৱসান ঘটিল। দীৰ্ঘদিন ধৰি শাৰীৰিক অসুস্থতাত ভুগি থকা ৰামজী গ্ৰুপ অফ কোম্পানীৰ অধ্যক্ষ ৰামজী ৰাওৰ শনিবাৰে পুৱাই দেহাৱসান ঘটিল। চলিত মাহৰ 5 তাৰিখে ৰাওৱে শ্বাস প্ৰশ্বাসজনিত সমস্যাত ভোগাত হায়দৰাবাদৰ এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল। চিকিৎসাধীন অৱস্থাতে শনিবাৰৰ পুৱা প্ৰায় 4:50 শেষ নিশ্বাস ত্যাগ কৰে তেলেগু সমাজ জীৱনত গভীৰভাৱে প্ৰভাৱ বিস্তাৰ কৰি অহা ৰামজী ৰাওৱে। ৰামজী ৰাও আছিল ৰামজী গ্ৰুপৰ প্ৰতিষ্ঠাপক মুৰব্বী, যাৰ নেতৃত্বত গঢ় লৈ উঠিছিল ৰামজী ফিল্ম চিটি, যি বিশ্বৰ সৰ্ববৃহৎ চলচ্চিত্ৰ দৃশ্যগ্ৰহণস্থলী। তেওঁ ইনাডু বাতৰি কাকত, ইটিভি নেটৱৰ্ক, চলচ্চিত্ৰ প্ৰডাকশ্যন কোম্পানী উষা কিৰণ মুভিজৰ দৰে বহু উল্লেখযোগ্য সংস্থাসমূহৰো কৰ্ণধাৰ আছিল। দাক্ষিণাত্যৰ বিশিষ্ট উদ্যোগীগৰাকীৰ মৃত্যুত তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত নৰেন্দ্ৰ মোদী, জি কিষাণ ৰেড্ডী আৰু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙকে ধৰি বিভিন্ন ৰাজনৈতিক ব্যক্তিয়ে গভীৰ শোক প্ৰকাশ কৰিছে। তেলেগু সংবাদ মাধ্যম তথা সাংবাদিকতা ক্ষেত্ৰৰ সমান্তৰালভাৱে ছবি আৰু মনোৰঞ্জন জগতখনলৈ থকা ৰাওৰ অৱদানক বিশিষ্ট ৰাজনৈতিক নেতাসকলে শ্ৰদ্ধাৰে সোঁৱৰণ কৰে সামাজিক মাধ্যমযোগে। শাৰীৰিকভাৱে চিৰবিদায় মাগিলেও ৰাওৰ তেলেগুৰ সমাজ জীৱনলৈ থকা অৱদানসমূহ চিৰদিন খোদিত হৈ থাকিব তেলেগু সংস্কৃতিৰ প্ৰাণস্পন্দনত। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।